Jharkhandot tini Congress bidhayak hisabe bohibhuto dhon uddhar ghotonar hote jorito ejonok greptar CID budbare Kolkata pra CID e greptar kore Mohendro Agarwal namor egoraki byabohai Bikaner house or sottadhikari Mohendro Agarwal Saltekor bahogyo pra greptar korile CID byabohai goraki greptarar pasot CID arambho korise mart hanjera greptarar kichu somoyor pasotei ohusto hoi porise byabohai Mohendro Agarwal অসুস্থতার পরিপ্রেক্ষিতত এখন চিকিৎসালয়ত ভর্তি করা হয় ধৃত ব্যবসায়ী গৰাকী চিকিৎসালয়ত ইসিজি আৰু সিটি স্কেন কৰা হয় ব্যবসায়ী গৰাকী সিআইডিৰ সন্দেহ ঝাৰখণ্ডৰ তিনি বিধায়কক ধন প্ৰদান কৰিছিল ব্যবসায়ী মহেন্দ্ৰ আগৰলাই শেয়ার ট্ৰেডিং সংস্থা কাৰ্যালয়ৰ পৰা ঝাৰখণ্ডৰ তিনি বিধায়কক প্ৰদান কৰা হৈছিল এই বিপুল পৰিমাণৰ ধন ৰাখি এই সন্দেহ তদন্তকাৰী সংস্থা সিআইডি বিধায়কৰ জিম্মাৰ পৰা উদ্ধাৰ হোৱা বিহত পৰিমাণৰ ধনৰ উৎস বিচাৰি তদন্ত আৰম্ভ কৰিছে সিআইডি তথা বংগ আৰক্ষী ধৃত বিধায়কক জেরাল উলুয়া তথ্যৰ ভিত্তিত মঙ্গলবাৰে লালবজাৰ অভিযান চলাইছিল সিআইডিয়ে লালবজাৰৰ অভিযান কালত সিআইডিয়ে জব্দ কৰিছে 331 হাজাৰ নগদ ধন আৰু 220 ৰূপৰ মুদ্ৰা কিন্তু মঙ্গলবাৰে পলতক আছিল ব্যৱসায়ী মহেন্দ্ৰ আগৰলা বুধবাৰে পুৱাৰ ভাগত সিআইডি জালত পৰে মহেন্দ্ৰ আগৰলা মহেন্দ্ৰ আগৰলাৰ গ্ৰেপ্তাৰৰ পাছতেই খোল খাইছে সমগ্ৰ ঘটনাৰ নতুন মোৰ উল্লেখযোগ্য যে বিগত শনিবাৰৰ নিশা হাওৰাৰ গ্ৰেপ্তাৰ হৈছিল ধন সহ ঝাৰখণ্ডৰ তিনি কংগ্ৰেছী বিধায়ক এখন বাহনৰ 49 লাখ টকা লৈ গ্ৰেপ্তাৰ হৈছিল তিনি গৰাকী বিধায়ক এই 49 লাখ টকা খৰবৰত হৈছিল ধৃত ব্যৱসায়ী মহেন্দ্ৰ আগৰলাৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা এই সন্দৰ্ভত সিআইডিয়ে লাভ কৰিছে কিছু বিস্ফোৰক তথ্য ঝাৰখণ্ডৰ বিধায়কক ক্ৰয় কৰি কংগ্ৰেছ চৰকাৰ ভংগ কৰাৰ পৰিকল্পনা জড়িত থকাৰ অভিযোগ ব্যৱসায়ী মহেন্দ্ৰ আগৰলাৰ বিৰুদ্ধে এই ক্ষেত্ৰত দিল্লীৰ সিদ্ধাৰ্থ মজুমদাৰ নামৰ আন এগৰাকী ব্যৱসায়ী জড়িত থকাৰ তথ্য পোহৰলৈ আহিছে শেহতীয়াকৈ সিদ্ধাৰ্থক বিচাৰি সিডিআই উপস্থিত হৈছে ইতিমধ্যে দিল্লীত দিল্লী আৰক্ষী বাধাৰ সন্মুখীন হয় কলকাতাৰ পৰা যোৱা সিআইডি দলটো আৰু ঝাৰখণ্ডৰ কংগ্ৰেছ চৰকাৰ ভংগ কৰাৰ ষড়যন্ত্ৰত লিপ্ত থকাৰ অভিযোগ উত্থাপিত হৈছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অৱশ্যে পৰৱৰ্তী পৰ্যায়ৰ সমগ্ৰ অভিযোগ খণ্ডন কৰিছিল হিমন্ত বিশ্ব শৰ্মাই ইফালে বুধবাৰে বৰজাৰত উপস্থিত হয় পশ্চিমবংগ আৰক্ষীৰ চাৰিজনীয়া এটা দল অসম আৰক্ষীৰ সৈতে বংগ আৰক্ষী দলে পৰীক্ষা কৰিছে বৰজাৰৰ চিটিটিভি দৃষ্টাংশ তথ্যমতে ঝাৰখণ্ডৰ ধৃত তিনি বিধায়ক আহিছিল অসমলৈ এই তথ্য নিশ্চিত কৰিবলৈ বৰজাৰত বংগ আৰক্ষী দলটো উপস্থিত হয় বুধবাৰে আনহাতে ঝাৰখণ্ডতো উচ্চস্তৰীয় দলে গোপনে চলাই আছে তদন্ত আৰু ইতিমধ্যে আমি প্ৰাগনিজ দৰ্শকসকলক জনাইছো যে ঝাৰখণ্ডৰ কেনেকৈ চৰকাৰ ভঙা পতাৰ এটা নতুন স্থিতি আৰম্ভ হৈছে আৰু বিভিন্ন মহলত এই কথা চৰ্চা হৈছে যে অসমৰ দিশপুৰৰ পৰঘৰৰ পৰাই আৰম্ভ হৈছে ঝাৰখণ্ডৰ কংগ্ৰেছী চৰকাৰ ভঙা পতাৰ ৰাজনীতি আৰু এই সম্পৰ্কত তিনিগৰাকীকৈ ঝাৰখণ্ডৰ কংগ্ৰেছী বিধায়কক বিপুল পৰিমাণৰ ধন ৰাখি দিয়া বুলি গুৰুতৰ অভিযোগ উত্থাপিত হৈছে আৰু এই সম্পৰ্কত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নামো উচ্চাৰিত হৈছে বা চৰ্চিত হৈছে পৰৱৰ্তী পৰ্যায়ত দেখিবলৈ পোৱা গ'ল আজিৰ এই বিশেষ দিনটোত সেই 49 লাখ টকা যি 49 লাখ টকা তিনিগৰাকীকৈ ঝাৰখণ্ডৰ কংগ্ৰেছী বিধায়কে গ্ৰহণ কৰিছিল যিগৰাকী বিধায়কৰ পৰা যিগৰাকী ব্যৱসায়ীৰ পৰা সেই ধনখিনি সংগ্ৰহ কৰিছিল এই তিনিগৰাকীকৈ বিধায়কে সেইগৰাকী পশ্চিমবংগৰ ব্যৱসায়িক আজি গ্ৰেপ্তাৰ কৰিছে চিআইডিয়ে আৰু তাৰ পাছত হঠাতে গুৱাহাটী বিমানবন্দৰত আহি উপস্থিত হ'ল কলকাতা আৰক্ষীৰ চাৰিজনীয়া এটা দল আৰু এই সন্দৰ্ভত আমাৰ হাতত আহি পৰিছে ইতিমধ্যে সেই বিশেষ ভিজুৱেল আমি আপোনালোকক টেলিভিশ্যনৰ পৰা দেখিবলৈ বিচাৰিছোঁ গুৱাহাটীৰ বৰজাৰ বিমানবন্দৰত আহি উপস্থিত হোৱা চিআইডিৰ দলটোৰ সেই বিশেষ ছবি আপোনালোকে টেলিভিশ্যনৰ পৰা দেখিবলৈ পাইছে কেনেকৈ কলকাতা সিআইডিৰ এটা দল আহি ইতিমধ্যে গুৱাহাটীত উপস্থিত হৈছেহি আৰু তেওঁলোকক এই মুহূৰ্তলৈকে ক'ত কেনেকৈ আছে সেই সন্দৰ্ভত আমি কথা পাতিম আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাব বিচাৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক সমৰজ্যোতি শৰ্মাৰ ওচৰলৈ সমৰজ্যোতি শৰ্মা নাটকীয় দৃশ্যপট সলনি হোৱা দেখিবলৈ পোৱা গৈছে ঝাৰখণ্ডৰ বিধায়ক কিনা বেচাৰ ৰাজনীতিৰ ইতিমধ্যে এক মূল পটভূমিলৈ পৰিণত হৈছে যেন ৰাজধানী চহৰ গুৱাহাটী আৰু ইতিমধ্যে কলকাতাৰ পৰা চিআইডিৰ চাৰিজনীয়া দল আহি উপস্থিত হৈছে গুৱাহাটী মহানগৰীত সবিশেষ খবৰ কি আছে চবৰ হয় দেৱজিত আমাৰ হাতৰ যি খবৰ আহিছে সেই খবৰ অনুসৰি কলকাতাৰ চিআইডিৰ এটা দল আহিছিল গুৱাহাটীলৈ আৰু যিটো দল আহি আচলতে সমগ্ৰ বিষয়টো তদন্তৰ বাবে তেওঁলোকে আহিছিল আহি গুৱাহাটী বিমানবন্দৰত যেতিয়া আহি উপস্থিত হৈছিল তাৰ পিছতে তেওঁলোকে গুৱাহাটী বিমানবন্দৰৰ চিচিটিভি ভিজুৱেল চাবৰ কাৰণে চেষ্টা চলাইছিলে ঠিক তেনে সময়তে অসম আৰক্ষীয়ে সমগ্ৰ বিষয়টো গম পায় আৰু গম পোৱাৰ লগে লগেই বিমানবন্দৰত অসম আৰক্ষীৰ এটা দল গৈ উপস্থিত হয় আৰু উপস্থিত হোৱাৰ পিছতে কলকাতা আৰক্ষীৰ যিটো দল আহিছিল সেই দলটোক ইতিমধ্যে অসম আৰক্ষীয়ে ডিটেইন কৰিছে অৰ্থাৎ আটক কৰিছে
যেহেতু ঝাড়খণ্ডৰ তিনিজনকৈ বিধায়ক আচলতে 49 লাখ টকাসহ কলকাতাত গ্ৰেপ্তাৰ হৈছিল, পশ্চিমবংগত গ্ৰেপ্তাৰ হৈছিলে, হাওৰাত গ্ৰেপ্তাৰ হৈছিলে, আচলতে সেই 49 লাখ টকা গুৱাহাটীৰ পৰাই কলকাতা হৈ ৰাঁচীলৈ লৈ যোৱাৰ পৰিকল্পনা থকা বুলি আচলতে কলকাতা আৰক্ষীয়ে ক'ব বিচাৰে। আৰু সেই সময়তে আচলতে যি ঝাড়খণ্ডৰ আচলতে এজন কংগ্ৰেছী বিধায়ক, সেই কংগ্ৰেছী বিধায়কজনে সেই 49 লাখ টকাটো অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দৰাচলতে বিধায়ক কিনা বেচাৰ বাবে প্ৰেৰণ কৰা বুলি অভিযোগ উত্থাপন কৰি এখন এজাহাৰ দাখিল কৰিছিলে। আৰু সেই এজাহাৰ দাখিল কৰাৰ মাজতে আচলতে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে এই সমগ্ৰ বিষয়টো সন্দৰ্ভত এক তদন্ত ঘোষণা কৰিছিলে, কলকাতাৰ CID-ক তদন্তৰ দায়িত্ব অৰ্পণ কৰিছিলে। আৰু কলকাতা CID-য়ে এই সমগ্ৰ বিষয়টো তদন্ত কৰি অৱশেষত যিহেতু অভিযোগ উত্থাপন হৈছিলে যে ঝাড়খণ্ডৰ তিনিজন বিধায়কে গুৱাহাটীৰ পৰা, গুৱাহাটীৰ বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰীৰ পৰা সেই 49 লাখ টকাটো লৈ গৈ থাকোঁতেই হাওৰাত গ্ৰেপ্তাৰ হোৱাৰ যি অভিযোগ উত্থাপন হৈছে, সেই অভিযোগৰ ভিত্তিতে কলকাতাৰ যি CID-ৰ দল, সেই CID-ৰ দলটো আহি গুৱাহাটীত আজি উপস্থিত হৈছিলে। কিন্তু গুৱাহাটীত উপস্থিত হৈ যিহেতু মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে, অসমৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে তদন্তৰ বাবে আহিছিল, গতিকে সেই CID-ৰ দলটোক ইতিমধ্যে অসম আৰক্ষীয়ে আটক কৰা বুলি আমাৰ হাতত খবৰ আহি পৰিছে। কিন্তু এই মুহূৰ্তত সেই দলটোক ক'ত কেনেদৰে ৰখা হৈছে সেই কথা আমি গম পোৱা নাই। তেওঁলোকক অতি গোপনে এই মুহূৰ্তত ৰাখিছে অসম আৰক্ষীৰ দলটোৱে, ক'ত ৰাখিছে, কেনেদৰে ৰাখিছে সেয়া এতিয়াও আমি গম পোৱা হোৱা নাই। হয়তো পৰৱৰ্তী সময়ত আমি গম পাম যে অসম আৰক্ষীৰ এটা বৃহৎ দলে ক'ত কেনেকৈ তেওঁলোকক লৈ গৈ এই মুহূৰ্তত ক'ত ৰখা হৈছে সেই কলকাতা আৰক্ষীৰ দলটোক, যিহেতু তেওঁলোকে আচলতে এক যিটো ভিত্তিহীন যি অভিযোগ, সেই অভিযোগ ভিত্তিহীন বুলি এইকাৰণেই কৈছোঁ যে আচলতে যি তিনিগৰাকী বিধায়ক, ঝাড়খণ্ডৰ বিধায়ক গ্ৰেপ্তাৰ হৈছিলে, ঝাড়খণ্ডৰ বিধায়কৰ হাতত অসমৰ মুখ্যমন্ত্ৰীৰ টকা কেনেদৰে আহিব তাক লৈ যিহেতু প্ৰশ্ন উত্থাপন হৈছে। দৰাচলতে যদিও কোৱা হৈছে যে বিধায়ক কিনা বেচাৰ বাবে এই টকাখিনি দিয়া হৈছিলে, গতিকে এই টকাখিনি বিধায়ক কিনা বেচাৰ বাবে অসমৰ মুখ্যমন্ত্ৰীয়ে কিয় দিব তাক লৈও প্ৰশ্ন উত্থাপন হৈছে। গতিকে এয়া একাংশই ক'ব বিচাৰিছে যে ভিত্তিহীন এক অভিযোগ, যাৰ বাবে এই মুহূৰ্তত সেই অভিযোগৰ যি তদন্ত প্ৰক্ৰিয়া কৰিবৰ বাবে কলকাতাৰ CID-ৰ দলটো আহি গুৱাহাটীত উপস্থিত হৈছিলে, গতিকে সেই দলটোক এই মুহূৰ্তত গুৱাহাটী বিমান বন্দৰৰ পৰা অসম আৰক্ষীৰ এটা দলে ডিটেইন কৰিছে, অৰ্থাৎ আটক কৰিছে। আটক কৰি এই মুহূৰ্তত এক গোপন স্থানত ৰখা হৈছে সেই আটাইকেইগৰাকী CID-ৰ বিষয়াক, যিকেইগৰাকী বিষয়া কলকাতাৰ CID-ৰ কাৰ্যালয়ৰ পৰা আহিছে। ধন্যবাদ। সেয়া আছিল আমাৰ সতীৰ্থ সাংবাদিক সমৰজ্যোতি শৰ্মা। আৰু সমৰজ্যোতি শৰ্মাই জনালে যে ঝাড়খণ্ডৰ বিধায়ক কিনা বেচা ঘটনাৰ তদন্ত কৰিবলৈ কলকাতাৰ পৰা অহা 4 জনীয়া এটা CID-ৰ দলক বৰ্তমান অসম আৰক্ষীৰ জিম্মাত ৰখা হৈছে বুলি খবৰ আহিছে। কিন্তু ক'ত কেনেকৈ ৰখা হৈছে সেই সম্পৰ্কত আমাৰ অনুসন্ধান অব্যাহত আছে। নিশ্চয় পৰৱৰ্তী বুলেটিনত আমি সেই সন্দৰ্ভত সবিস্তাৰ তথ্য আৰু ছবি প্ৰাগ নিজৰ দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিম।